নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি চাকৰি সন্ধানত আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট দি থাকোঁ। গতিকে আপোনালোকে যদি ওলাবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ একেবাৰেই নাথাকিব, বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে ওলাবলগীয়া নতুন নতুন চাকৰিবিলাকৰ আপডেটবোৰ আপোনালোকে পাই থাকিব আৰু খবৰবোৰ জানিলেহে আপুনি এটা চাকৰি লাভ কৰাত সহায় হ'ব। বন্ধুবোৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। গতিকে সময় নষ্ট নকৰি আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই যিটো ভেকেঞ্চিৰ বিষয়ে আপোনালোকক ক'বলৈ ওলাইছোঁ, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে গুৱাহাটী হাইকোৰ্টৰ পৰা প্ৰকাশিত হৈছে এই ভেকেঞ্চিটো। আপোনালোকৰ কেনেকুৱা ধৰণৰ ভেকেঞ্চি হ'ব, কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব সকলোখিনি মই কৈ দি আছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাই থাকিব, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। কেনেকুৱা ধৰণৰ ভেকেঞ্চি আছে আহক মই কৈ দিছোঁ। প্ৰথমতে চাব পাৰিছে ভেকেঞ্চিকেইটা, জুডিচিয়েল এছিষ্টেণ্ট, জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ, কম্পিউটাৰ এছিষ্টেণ্ট, টেলিফোন অপাৰেটৰ, এইকেইটা হ'ব আপোনালোকৰ ভেকেঞ্চি। ট'টেল ভেকেঞ্চি কিমানখিনি হ'ব আৰু চেলাৰী কেনেকুৱা ধৰণৰ হ'ব এই ক্ষেত্ৰত আপোনালোকে দেখিব পাৰিছে 14,000ৰ পৰা 60,500লৈকে আপোনালোকক চেলেৰী দিয়াব, লগত আপোনালোকৰ গ্ৰেড পেও থাকিব। ইয়াতে গ্ৰেড পে আপোনালোকৰ যিহেতু গ্ৰেড থ্ৰী ভেকেঞ্চি হয় 8,700কৈ থাকিব, তাৰপিছত আপোনালোকৰ গ্ৰেড থ্ৰীত 8,000 ইয়াতে, আৰু বাকী আপোনালোকে দেখিছে গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত 5,600 আপোনালোকৰ গ্ৰেড পে ইয়াতে থাকিব। গ্ৰেড অনুসৰি ইয়াতে গ্ৰেড পেটো দিয়া হয়। অনলাইন এপ্লিকেশ্যন এতিয়াও আৰম্ভ হোৱা নাই, মই আপোনালোকক আগতেই আপডেটটো দি দিছোঁ। চাকৰিৰ আপডেটটো 18/5/2023চনৰ 3 বজাৰ পৰা আবেলি অনলাইন আবেদন আপোনালোকৰ আৰম্ভ হ'ব, অৰ্থাৎ মে' মাহৰ 18 তাৰিখৰ পৰা আবেদন হ'ব। জুন মাহৰ 2 তাৰিখলৈকে আবেদন প্ৰক্ৰিয়া চলি থাকিব, 5 বজাৰ সময়সীমা দিছে। জুন মাহৰ 2 তাৰিখৰ আপোনালোকে 5 বজাৰলৈকে ইয়াৰে আবেদন কৰিব পাৰিব আৰু পে'মেণ্ট কৰিব পাৰিব। আপোনালোকে জুন মাহৰ 6 তাৰিখলৈকে পে'মেণ্ট কৰিব আপোনালোকে পাৰিব। গতিকে চাকৰিৰ আগতীয়া আপডেট মই আপোনালোকক জনাই দিছোঁ। ইয়াতে গুৱাহাটী হাইকোৰ্টৰ পৰা ভেকেঞ্চি কালি হৈছে। বহুতে মোক কয় যে বাইদেউ আপুনি ভিডিঅ'বোৰ দীঘল কৰে, ভিডিঅ'বোৰ দীঘল হোৱাৰ এটাই কাৰণ হৈছে মই আপোনালোকক টু দ্য পইণ্ট সকলো বিষয় একদম এক্সপ্লেইন কৰি কৈ দিওঁ, যাতে আপোনালোকে অন্যান্য ভিডিঅ' আৰু চাবলগীয়া নহয়, এটা ভিডিঅ' চাই আপোনালোকে আবেদন কৰিব পাৰে। আৰু কি কয়, বহুতে নটিফিকেশ্যনৰ কথা কয়, মই আপোনালোকক ধুনীয়াকৈ ডিটেইলছ জনাই দিওঁ আৰু লগতে আপোনালোকৰ ৱেবছাইটো দেখাই দিওঁ। গতিকে আপোনালোকে ৱেবছাইটত গৈ ধুনীয়াকৈ তাতে গৈ আপোনালোকে নটিফিকেশ্যনখন ধুনীয়াকৈ ডাউনলোড কৰি চাব পাৰে আৰু মই যথেষ্টখিনি যিমানখিনি পাৰোঁ মই নটিফিকেশ্যন দিয়েই দিওঁ আপোনালোকৰ চাবৰ সুবিধাৰ হ'বৰ বাবে। ক্ষেত্ৰত আপোনালোকে দেখিছে এজৰ ক্ষেত্ৰত আপোনাৰ ৰিলেক্সেশ্যন হৈ ইয়াতে দেখিছে আনৰিজাৰ্ভ হ'লে 40 ইয়াৰ্চলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত যদি আপোনালোকে OBC MOBC হয় 43, SC হ'লে 45লৈকে, ST প্লেনৰ ক্ষেত্ৰত 45 আৰু PWDৰ ক্ষেত্ৰত 50 বছৰলৈকে আপোনালোকে এই পদবীৰ বাবে আবেদন কৰিব পাৰিব। চাইছোঁ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন তেওঁলোকে বিচাৰি আছে। জুডিচিয়েল এছিষ্টেণ্টৰ ক্ষেত্ৰত আপোনালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব। আপোনালোকে যদি BA BSc নাইবা BCOM কৰি থৈছে তেতিয়াহ'লে আপোনালোকে জুডিচিয়েল এছিষ্টেণ্টৰ ক্ষেত্ৰত আবেদন কৰিব পাৰিব। গতিকে আপোনালোকে ভাবিব পাৰে যে গ্ৰেজুৱেশ্যন হ'লে আৰ্ট চায়েন্স নাইবা কমাৰ্চ হ'ব, নে যিকোনো হ'লে আপোনালোকে পাৰিব। তাৰপিছত জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ ক্ষেত্ৰত আপোনালোকে ইয়াতে দিছে মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব, এনি অফিচিয়েল লেংগুৱেজৰ ক্ষেত্ৰত আপোনালোকৰ তেতিয়া আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব বুলি কৈছে। অফিচিয়েল লেংগুৱেজৰ ক্ষেত্ৰত আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী লাগিব, কম্পিউটাৰ চাৰ্টিফিকেট ছয়মহীয়া এটা কম্পিউটাৰ চাৰ্টিফিকেট আপোনালোকৰ লাগিব বুলি কৈছে। তাৰপিছত আহিছে কম্পিউটাৰ এছিষ্টেণ্টৰ ক্ষেত্ৰত আপোনালোকৰ গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, BA BSc নাইবা BCOM কৰা হ'ব লাগিব। আপোনালোকৰ ডাটা এণ্ট্ৰিৰ ক্ষেত্ৰত আপোনালোকে DTP ৱৰ্কছ এইবিলাক আপোনালোকে জানিব লাগিব বুলি কৈছে। কম্পিউটাৰ যিখিনি নলেজ আছে সেইখিনি আপোনালোকে জানিব লাগিব। টেলিফোন অপাৰেটৰৰ ক্ষেত্ৰত ইয়াতে দিছে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বুলি কৈছে। আপোনালোকে হিন্দী ইংলিছ এইবিলাক অফিচিয়েল লেংগুৱেজ আপোনালোকে জানিব লাগিব আৰু যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়া প্ৰিফাৰেঞ্চ দিয়া হ'ব বুলি কৈছে। এনেকুৱা নহয় যে এক্সপিৰিয়েঞ্চ আপোনালোকৰ লাগিবই, যদি এক্সপিৰিয়েঞ্চ থাকে তেতিয়াহ'লে আপোনালোকে প্ৰাধান্য লাভ কৰিব এই চাকৰিটোৰ ক্ষেত্ৰত। এতিয়া গম পালে যে আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰি থৈছে তেতিয়াহ'লে আপোনালোকে এই পদবীখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। গ্ৰেজুৱেশ্যন লগতে কম্পিউটাৰ অলপ নলেজ লাগিব, আজিকালি কম্পিউটাৰ নলেজ নহ'লে আপোনালোকে চাকৰি পোৱাত অলপ অসুবিধা হয়। গতিকে কম্পিউটাৰ চাৰ্টিফিকেট যদি 6 মহীয়াই হওক, ইয়াতে আপোনালোকৰ জুনিয়ৰ গ্ৰেড ট্ৰেঞ্চলেটৰ ক্ষেত্ৰত 6 মহীয়া কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে, বাকী কম্পিউটাৰ এছিষ্টেণ্টৰ ক্ষেত্ৰত চাৰ্টিফিকেটৰ কথা 6 মহীয়াই কৈছে, ইয়াতেও 6 মহীয়া চাৰ্টিফিকেট এখনৰ কথা ইয়াতে কৈছে। আপোনালোকক মই দেখুৱাই দিছোঁ 6 মহীয়া চাৰ্টিফিকেট এখন তেওঁলোকে ইয়াতে বিচাৰিছে, এটলিষ্ট 6 মাহ, 3 মাহ আপোনালোকৰ এবছৰীয়া থাকিলেও আপোনালোকে আবেদন কৰিব পাৰিব ইয়াতে। আৰু টেলিফোন অপাৰেটৰৰ ক্ষেত্ৰত ইয়াতে বিচৰা নাই কোনো ধৰণৰ কম্পিউটাৰ চাৰ্টিফিকেট। এতিয়া আপোনালোকে যদি আবেদন কৰিব বিচাৰে কেনেকৈ আবেদন কৰিব সেইটো কথা, আবেদন কৰিব বিচাৰে
পাৰিলে প্ৰথমতে আপোনালোকে আপোনালোকৰ গুগলত গৈ এইটো ৱেবছাইটটো আপোনালোকে চাৰ্চ কৰিব jhconline.gov.in ইয়াতে গৈ আপোনালোকে নিউ ৰেজিষ্ট্ৰেশ্যনত যাব অনলাইন এপ্লিকেশ্যনত তাৰপিছত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব নিউ ৰেজিষ্ট্ৰেশ্যনত তাৰপিছত আপোনালোকৰ যিখিনি তেওঁলোকে বিচাৰিছে সেই চাৰ্টিফিকেট গোটেইখিনি দিব লাগিব আপোনালোকে আপডেট কৰিব লাগিব ডাটাবিলাক দিব লাগিব তাৰপিছত ফটো চটো বিচাৰিছে সেইখিনি আপোনালোকে দিব লাগিব কেনেকুৱা ধৰণৰ দিব লাগিব ইয়াতে ফুল ছিগনেচাৰ কিমান হ'ব সেই গোটেইখিনি দি দিছে আপোনালোকে ভিডিঅ'টো পষ্ট কৰি চাই ল'ব পাৰিব ইয়াতে আপলোড ফটোগ্ৰাফৰ কথা কৈছে কেনেকৈ আপলোড কৰিব লাগিব গোটেইখিনি ইয়াতে দি দিয়া গৈছে আপোনালোকে নটিফিকেশ্যনখন চালে গোটেইখিনি গম পাই যাব আৰু ইয়াতে দি দিছে আপোনালোকে এপ্লাই ফিজ কিমান দিব লাগিব ইয়াতে দিছে এছ চি প্লেন এছ টি হিলৰ ক্ষেত্ৰত 150 দিব লাগিব আৰু বাকীবিলাকৰ ক্ষেত্ৰত 300 এপ্লাই ফিজ এটা দিব লাগিব বুলি কৈছে আৰু আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো কেনেকুৱা ধৰণৰ হ'ব ছিলেকশ্যন প্ৰক্ৰিয়া এটা আপোনালোকৰ পৰীক্ষা হ'ব এক্সাম এটা হ'ব আৰু সেই এক্সামৰ ভিতৰত আপোনালোকৰ ছিলেকশ্যন হ'ব এক্সামৰ পিছত আপোনালোকৰ অবজেক্টিভ টাইপ এটা এক্সাম হ'ব আৰু সেই অবজেক্টিভ টাইপ এক্সামৰ পিছত অবজেক্টিভ টাইপ এক্সামটো হ'ব 120 মাৰ্কছৰ 2 ঘণ্টাৰ এটা এক্সাম হ'ব আৰু আপোনালোকৰ ইণ্টাৰভিউৰ ক্ষেত্ৰত 20 মাৰ্কৰ এটা ইণ্টাৰভিউ হ'ব বুলি কৈছে আৰু এনেদৰে আপোনালোকৰ ছিলেকশ্যন হ'ব আপোনালোকৰ এয়া অফিচিয়েল নটিফিকেশ্যন মই দেখুৱাই আছোঁ কোনো ধৰণৰ ফেক নহয় বহুতে মোক কমেণ্টত ফেক বুলি কোৱা মই দেখিছোঁ কিন্তু আপোনালোকে অফিচিয়েল নটিফিকেশ্যনখন পঢ়িব নাজানে নেকি অফিচিয়েল নটিফিকেশ্যনৰ ওপৰত ভিত্তি কৰি মই সদায় আপডেটবোৰ দি থাকোঁ গতিকে আপোনালোকে তেনেকুৱা ধৰণৰ জেনুইন আপডেটৰ ক্ষেত্ৰতে মই সদায় ভিডিঅ' বনাওঁ আপোনালোকে কোনো ধৰণৰ ফেক আপডেট ইয়াতে প্ৰদান নকৰোঁ গতিকে আপোনালোকে নিজে নটিফিকেশ্যনখন এবাৰ পঢ়ি চাব যদি আপোনালোকে বিচাৰে মই নটিফিকেশ্যনৰ লিংকটো আপোনালোকক দি দিম ডেছক্ৰিপশ্যনত আপোনালোকে চাই ল'ব গতিকে আবেদন নকৰাকৈ নাথাকিব আবেদন যেতিয়া প্ৰক্ৰিয়া আৰম্ভ হ'ব মই আৰু পুনৰবাৰ এটা ভিডিঅ' বনাই দিম আপোনালোকক আপডেট কৰি দিম এই ক্ষেত্ৰত 18 তাৰিখৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব মনত পেলাই দিম যাতে আপোনালোকে আবেদন কৰিব পাৰে গতিকে ভিডিঅ'টো যদি এতিয়ালৈকে চাইছে নিশ্চয় ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ লাইক এটা কৰি দিব একেবাৰে নাপাহৰিব যদি চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আজিলৈ ইমানখিনিয়ে ধন্যবাদ।